আপোনালোকৰ সন্মুখলৈ আহি গলো। আচলতে মানে চাকি দিব লগা মানে সময়খিনি আহি গ'ল, তাকে ভাবিলো নহয় চাকিখিনি দিয়ে লওঁ, তাৰপিছত আহি যাওঁ। আৰু এতিয়াহে আপোনালোক সকলোকে মোৰ আজিৰ নতুন ভিডিঅ'টোলৈ স্বাগতম জনালোঁ। আৰু চাকি দিয়াৰ পিছত এতিয়া আজৰি হ'ল, অলপমান চাহ খোৱা খোৱা লাগিছে, তাকে ভাবিছোঁ কিচেনলৈ যাওঁ, যেতিয়া আপোনালোকক লগত লৈনো কিয় নাযাওঁ, হয়নে বাৰু? তাকে ভাবিলোঁ আপোনালোকক লগত লৈ যাওঁ আৰু কি বনাওঁ আপোনালোকৰ লগত অলপমান শ্বেয়াৰ কৰোঁ। তেতিয়াহ'লে বলক আমি কিচেনলৈ যাওঁ। কিন্তু এতিয়াও যদি আপুনি মোৰ চেনেলটোক ছাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব, একদম কাষতে থকা বেল আইকনটো প্ৰেছ কৰি, তেতিয়াহে মোৰ আহিব লগা নটিফিকেশ্যন মানে মোৰ। Whip up my appetite.